নমস্কার। সারাংশৰ আজিৰ খণ্ডত আমি আলোচনা কৰিবলৈ লৈছো দেশৰ গণতন্ত্ৰ আৰু গণতান্ত্ৰিক অনুষ্ঠানসমূহৰ বৰ্তমান আৰু ভৱিষ্যত। প্ৰিয় দৰ্শক, দেশৰ গণতন্ত্ৰ আৰু গণতান্ত্ৰিক অনুষ্ঠানসমূহৰ সন্মুখত আহি পৰিছে গুৰুতৰ সংকট। আজিৰে পৰা সংসদৰ অধিবেশন আৰম্ভ হৈছে। দেশত চলি থকা তীব্ৰ অৰ্থনৈতিক সংকট, কোভিড-19 পৰিস্থিতি আৰু চীনৰ আগ্ৰাসন বৰ্তমান চলি থকা অৱস্থাতে দেশৰ এই অধিবেশন, সংসদৰ এই অধিবেশন অত্যন্ত গুৰুত্বপূৰ্ণ। কিন্তু গুৰুত্বপূৰ্ণ এই অধিবেশনত নাই কোনো প্ৰশ্নোত্তৰ কাল, নাই কোনো জিৰ' আৱাৰো নাই আৰু প্ৰশ্নোত্তৰ কালো নাই। অৰ্থাৎ এই অধিবেশনত, আগন্তুক 15 দিন চলিব লগা এই অধিবেশনত বিৰোধী পক্ষই চৰকাৰক কোনো ধৰণৰ প্ৰশ্ন কৰিব নোৱাৰিব। সংসদৰ এইবাৰ অধিবেশন শনিবাৰ আৰু দেওবাৰো চলিব। শনিবাৰ আৰু দেওবাৰকে ধৰি একে লেঠাৰিয়ে 15 দিন চলিব লগা সদনত সময়ৰ অভাৱত বা আন কোনো অজুহাতত প্ৰশ্নোত্তৰ কাল আৰু জিৰ' আৱাৰ বাতিল কৰাৰ যুক্তি কোনেও বিচাৰি পোৱা নাই। প্ৰিয় দৰ্শক, আপুনি যদি কিবা যুক্তি বিচাৰি পাইছে মই নাজানো, কিন্তু মই এতিয়াও পতিয়ন যোৱা নাই যে শনিবাৰ দেওবাৰ সকলোতে যেতিয়া সদন চলিব তেনেহ'লে প্ৰশ্নোত্তৰ কালৰ বাবে সময়ৰ ক'ত অভাৱ হ'ল। শনিবাৰ দেওবাৰে সদন চলা স্বত্বেও প্ৰশ্নোত্তৰ কাল নাই। আৰু গণতন্ত্ৰৰ সৰ্বোচ্চ অনুষ্ঠানটোত, যিটো আমাৰ সংসদ, ৰাজ্যসভা আৰু লোকসভা, ইয়াত যদি বিৰোধী পক্ষই প্ৰশ্ন কৰাৰ সুযোগ নাপায় তেনেহ'লে কিন্তু এই ঘটনা গণতন্ত্ৰৰ বাবে বিপদজনক। এতিয়া আমি আহিব খুজিছোঁ আন এটা প্ৰসংগলৈ। এই প্ৰসংগটো আমাৰ বাবে, অসমৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। সংসদৰ চলিত অধিৱেশনতে উত্তৰ পূবৰ ৰাজ্যসমূহৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ ব্যৱস্থা কৰা হ'ব। এই পুনৰ নিৰ্ধাৰণৰ ব্যৱস্থাটো আচলতে আমাৰ কমিটি হৈ গৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে, কিন্তু এখন বিশেষ আইন এইবাৰ সংসদত সংশোধনী কৰা হ'ব। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে জনপ্ৰতিনিধিত্ব আইন 1951, অৰ্থাৎ পিপুলছ ৰিপ্ৰেজেণ্টেশ্যন এক্ট, যিখন আমাৰ নিৰ্বাচন প্ৰক্ৰিয়াটোৰ মূল বিধি, যিখন, সেইখন সংশোধন কৰা হ'ব। সমষ্টি পুনৰ নিৰ্ধাৰণ আগতেও হৈছে। ইয়াৰ পূৰ্বে স্বৰাজোত্তৰ ভাৰতত, অসমত সমষ্টি পুনৰ নিৰ্ধাৰণ বহুবাৰ হৈছে, কিন্তু জনপ্ৰতিনিধিত্ব আইনৰ সংশোধন কেতিয়াও কৰিব লগা হোৱা নাছিল। জনপ্ৰতিনিধিত্ব আইনৰ 8ক অনুচ্ছেদৰ অধীনত কেন্দ্ৰীয় চৰকাৰে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব পাৰে, সেই ব্যৱস্থাটো আছে। এই 8ক অনুচ্ছেদৰ অধীনত সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ ক্ষমতা সৰ্বতোপ্ৰকাৰে নিৰ্বাচন আয়োগৰ ওপৰত ন্যস্ত কৰা হৈছে। মন কৰিব, 8ক অনুচ্ছেদৰ অধীনত জনপ্ৰতিনিধিত্ব আইনৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ সমস্ত দায়িত্ব নিৰ্বাচন আয়োগৰ ওপৰত ন্যস্ত কৰা হৈছে। আমি সকলোৱে জানো যে ভাৰতৰ নিৰ্বাচন আয়োগ এক অৰ্ধনায়িক, কোৱাচি জুডিচিয়েল আৰু স্বাধীন অনুষ্ঠান, ইণ্ডিপেণ্ডেণ্ট ইনষ্টিটিউচন। সংসদৰ চলিত অধিৱেশনত, আজিৰ পৰা আৰম্ভ হোৱা এই অধিৱেশনত, এই জনপ্ৰতিনিধিত্ব আইনৰ 8ক অনুচ্ছেদটো সংশোধন কৰা হ'ব। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে 8ক অনুচ্ছেদটো জনপ্ৰতিনিধিত্ব আইনৰ সংশোধন কৰা হ'ব। এই সংশোধনীৰ দ্বাৰা, এই যে সংশোধন কৰা হ'ব, এই সংশোধনীৰ দ্বাৰা সমষ্টি পুনৰ নিৰ্ধাৰণৰ যি অধিকাৰ নিৰ্বাচন আয়োগৰ ওপৰত ন্যস্ত কৰিছে সংবিধানে, এইটো কাঢ়ি লোৱা হ'ব। অৰ্থাৎ এইবাৰ যি 5খন আমাৰ যি উত্তৰ পূবৰ ৰাজ্যসমূহৰ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব, তাৰ সৰ্বশেষ কৰ্তৃত্ব নিৰ্বাচন আয়োগৰ হাতত নাথাকে। 8ক অনুচ্ছেদ, জনপ্ৰতিনিধিত্ব আইনৰ 8ক অনুচ্ছেদ সংশোধন কৰি নিৰ্বাচন আয়োগৰ পৰা এই অধিকাৰ কাঢ়ি ল'ব কেন্দ্ৰীয় চৰকাৰে। যেতিয়াই কেন্দ্ৰীয় চৰকাৰে এই ক্ষমতাটো কাঢ়ি ল'ব, ইয়াৰ পিছত চৰকাৰে
যিকোনো সরকারি এজেন্সিক এই সমষ্টি নির্ধারণের দায়িত্ব অর্পণ করব। অর্থাৎ এটা স্বাধীন আর অর্ধনায়িক ব্যবস্থা, এটা ইন্ডিপেন্ডেন্ট আর কোয়াসি জুডিশিয়াল অনুষ্ঠানের পৰা ক্ষমতা কাঢ়ি আনি সরকারি অনুষ্ঠানের উপর ক্ষমতা নষ্ট করা হব। আর সেই ক্ষমতাও এনেকা উলামুলা ক্ষমতা নহয়, ই সমষ্টি বিধানসভা আর লোকসভার সমষ্টি পুনের নির্ধারণ করব পারিব। এই ব্যবস্থার দ্বারা সমষ্টি পুনের নির্ধারণ কামটো শাসক দলের ইচ্ছা অনিচ্ছার উপর নির্ভর করব। শাসক যদি নির্বাচন আয়োগের হাতত থাকিলেতেন, শাসক দলের ইচ্ছা অনিচ্ছার উপর এই নির্ভরশীল নহলেতেন। কিন্তু নির্বাচন আয়োগের হাতের যেতিয়া কেন্দ্রীয় সরকার এজেন্সির হাতলে আহিব, তেতিয়া শাসনত যিয়েই থাকিব তেওঁৰ ইচ্ছা মতেই সমষ্টি পুনের নির্ধারণের কাম চলাই নিয়া হব। মন করিব, এইবার সংসদের অধিবেশনের পূর্বে কোনো ধরনের সর্বদলীয় সংসদীয় সভাও আহ্বান করা হওয়া নাই। কোভিড পরিস্থিতিও ইয়ার অন্যতম কারণ হব পারে, কিন্তু দেখা গৈছে বিগত দিনবিলাকত যে সরকারখনে পলিটিক্স অফ কনসেনসাস যিটো ঐকমত্যর যিটো রাজনীতি তা খুব কমেইহে বিশ্বাস করে, বিরোধী পক্ষক বরকৈ বিশ্বাসত নলয়। আর এইবার সংসদের অধিবেশনতো এই কথা পুনর্বার প্রতীয়মান হয়েছে। এতিয়া আহক আমার অসমৰ প্রসঙ্গটোলৈ। আপনাদের গ্রাফিক্সত দেখি থাকিব যে এইবার যে সমষ্টি পুনের নির্ধারণের বিষয়টি সংসদলৈ আহিব, অর্থাৎ আইনখন সংশোধন হব, ইয়ার উপরত কিন্তু অসমৰ রাজনৈতিক ভাগ্য, অসমীয়া সমাজের রাজনৈতিক ভাগ্য বহু পরিমাণে নির্ভর করেছে। খিলঞ্জিয়ার আধিপত্য থকা সমষ্টিবর নির্ভেজাল খিলঞ্জিয়ার হাতত নথকার আশঙ্কা প্রবল হয়ে পড়ছে। ইতিমধ্যে বিভিন্ন সমষ্টি খিলঞ্জিয়ায় হেরুয়াইছে, বহুবোর সমষ্টি খিলঞ্জিয়ার হাতের ওলাই গৈছে। কিন্তু এতিয়াও যুর সমষ্টি খিলঞ্জিয়ার হাতত আছে বা খিলঞ্জিয়ার আধিপত্য আছে, সেই আধিপত্য সমূলঞ্চে বিনাশ হওয়ার আশঙ্কা আছে এইবার সমষ্টির পুনের নির্ধারণের। নাগরিক পঞ্জিত 19 লাখ লোকক বিদেশী বলে চিনাক্ত করা হয়েছে, সেটা আপনিও জানে ময়ও জানো। লগতে যিসকলক চিনাক্ত করা হয়েছে তেওঁলোকেও জানে যে নাগরিক পঞ্জিত তেওঁলোকৰ নাম নাই। কিন্তু আজি পর্যন্ত কিবা অজ্ঞাত কারণত তেওঁলোকৰ হাতত রিজেকশন অর্ডার দিয়া হওয়া নাই। নাগরিক পঞ্জিত যেতিয়া চূড়ান্ত করা হয়েছিল তেতিয়া কৈছিল যে অক্টোবর মাহত প্রত্যেকের হাতত রিজেকশন সার্টিফিকেট পড়ব, রিজেকশন অর্ডার পড়ব, আর রিজেকশন অর্ডার হাতত পড়ার 60 দিনের ভিতর ট্রাইব্যুনেলর ওসর চাপিব পারিব। কিন্তু আজি সেপ্টেম্বর মাহ পার হল, এবছর হবর হল, রিজেকশন অর্ডার পোৱা নাই। এতিয়া এই পরিস্থিতিত এই 19 লাখ লোকে আগন্তুক নির্বাচনত ভোট দিব পারিব। মন করিব, যি 19 লাখ লোকের নাম নাগরিক পঞ্জীর পর কর্তন হয়েছে তেওঁলোকৰ সকলো বিদেশী নহবও পারে, কিন্তু তৎসত্ত্বেও তেওঁলোকক তেওঁলোকৰ নাগরিকত্ব প্রমাণের কোনো সুযোগ দিয়া হওয়া নাই আর তেওঁলোকে এইবারও ভোট দিব পারিব। এক বিশ্বস্ত সূত্রর মতে, মই আগতেও কৈছো, সারাংশ এই বিষয়ে আলোচনাও হয়েছে যে 19 লাখ লোকের ভিতর 14 লাখ লোকেই বাংলাদেশী হিন্দু বলে ইতিমধ্যে প্রতীয়মান হয়েছে। আর আপুনি আমি সকলোৱে জানো যে কা আইনের জড়িয়ে CAA আইনখনের জড়িয়ে 14 লাখ বাংলাদেশী লোকে এইবার নাগরিকত্ব পাতো নিশ্চিত। বাংলাদেশী হিন্দু 14 লাখ লোকক নাগরিকত্ব দিয়া হব। এই যে 14 লাখ লোক যুর অঞ্চল থাকে, সেই অঞ্চলবিলাকৰ একো একোটা অঞ্চল কাটি আনি খিলঞ্জীয়া আধিপত্য থকা সমষ্টিবোৰৰ লগত জোৰা লগাই দিয়াৰ আশংকা প্ৰবল। এনেকুৱা এটা পৰিকল্পনা ইতিমধ্যেই চলিছে। মন কৰিব যে এই যে 14 লাখ নাগৰিকত্ব নতুন নাগৰিক হ'ব, তেওঁলোকৰ যিবিলাক বসতি জনবসতি আছে সেই অঞ্চলবোৰৰ পৰা এটুকুৰা এটুকুৰা কাটি আনি খিলঞ্জীয়া প্রভুত্ব থকা অঞ্চলত, আধিপত্য থকা অঞ্চলত সংযোগ করা হব পারে। যদি খিলঞ্জিয়ার আধিপত্য থকা সমষ্টিবর একাংশত 25-30 হাজারকৈ নতুন নাগরিকক সন্নিবিষ্ট করা হয় বা তার লগত জোড়া লগাই দিয়া হয়, সংযোগ করা হয়, তেনেহলে পূর্বরে পৰা খিলঞ্জিয়ার আধিপত্য থকা এই সমষ্টিবর খিলঞ্জিয়ার আধিপত্য নোহোৱা হব। মন করিব,
আজি বিজেপি শাসনত আছে কেবল বিজেপিয়েহে এইটো কাম কৰিব তেনেকুৱা নহয় আৰু 20 বছৰৰ পিছত লোকপিয়লত সংখ্যা বাঢ়ি যোৱাৰ লগে লগে পুনৰ সমষ্টি নিৰ্ধাৰণ হ'ব তেতিয়া যিটো ৰাজনৈতিক দল আহিব সেই দলটোও একেটা কামকেই কৰিব নিজৰ স্বার্থ নিজৰ ভোট বেংক সুৰক্ষিত কৰি খিলঞ্জিয়াক সদায়ে বল খেলৰ ফুটবলৰ বলৰ দৰে ইফালৰ পৰা সিফাললৈ লঠিয়াই থাকিব আৰু এই অধিকাৰটো আজিয়েই নিশ্চিত কৰিব 8 ক অনুচ্ছেদৰ সংশোধনীৰ জৰিয়তে জনপ্ৰতিনিধিত্ব আইনৰ 8 ক অনুচ্ছেদৰ সংশোধনীৰ জৰিয়তে এই কথা এই অধিবেশনতে নিশ্চিত হ'ব আৰু সকলো ৰাজনৈতিক দলে নিজৰ স্বার্থত সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষমতা পাব এয়া গণতন্ত্ৰৰ বাবে এক অশুভ পৰম্পৰা প্ৰিয় দৰ্শক এবাৰ আহিছো আন এটা প্ৰসংগলৈ কেৱল নিৰ্বাচন আয়োগৰ ক্ষমতা কৰ্তন কৰাই নহয় মহাগাণনিকৰ কাৰ্যালয়টো আৰম্ভ হৈছে অশুভ পৰম্পৰা মহাগাণনিক আমি সকলোৱে জানো ক্ৰমটোলাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া CAG আমি যাক কেগ বুলি কওঁ এই মহাগাণনিকৰ কাৰ্যালয়টো কোনোদিন শাসক দলৰ ইচ্ছামতে ব্যৱহাৰ কৰিব পৰা হোৱা নাছিল কিন্তু শেহতীয়াকৈ মহাগাণনিকৰ কাৰ্যালয়টো ৰাজনৈতিক প্ৰভাৱ চলিছে বৰ্তমানৰ মহাগাণনিক গিৰিশ চন্দ্ৰ মুৰ্মু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ অতি ঘনিষ্ঠ মোদী ডাঙৰীয়া যেতিয়া গুজৰাটৰ মুখ্যমন্ত্ৰী আছিলে তেতিয়া এই গিৰিশ চন্দ্ৰ মুৰ্মু আছিলে তেখেতৰ প্ৰধান সচিব আৰু এই গিৰিশ চন্দ্ৰ মুৰ্মুকে কাশ্মীৰৰ লেফটেনেণ্ট জেনেৰেল পতা হৈছিল লেফটেনেণ্ট গভৰ্ণৰ পতা হৈছিলে শেহতীয়া খবৰ মতে ৰাফাল বিমান কিনা বেচাৰ ক্ষেত্ৰত যি বিত্তীয় লেনদেন এই বিত্তীয় লেনদেন CAGৰ প্ৰতিবেদনৰ পৰা বিলুপ্ত কৰা হৈছে মহাগাণনিকৰ প্ৰতিবেদনৰ পৰা বিলুপ্ত কৰা হৈছে কিয় বিলুপ্ত কৰা হৈছে যে ৰাফাল বিমানৰ ক্ৰয়ৰ যিটো বিত্তীয় লেনদেন এইটো এক প্ৰতিৰক্ষা গোপনীয়তা বুলি ঘোষণা কৰা হৈছে অৰ্থাৎ ডিফেন্স চিক্ৰেট যিটো আচলতে সৰ্বসাধাৰণৰ বাবে মুকলি কৰি দিব পৰা নাযায় মানি ল'লোঁ ৰাফাল বিমানৰ ক্ৰয় বিক্ৰয়ৰ যি লেনদেন সেয়া এক প্ৰতিৰক্ষাজনিত গোপনীয়তা এই কথা স্বীকাৰ কৰি ল'লেও বফাৰ্ছ বৰটোপ যেতিয়া ক্ৰয় কৰা হৈছিল যে বফাৰ্ছ বৰটোপ ক্ৰয় কৰাৰ সময়ত তাৰ যি বিত্তীয় লেনদেন সেই সমস্ত বিত্তীয় লেনদেন CAG প্ৰতিবেদনত উল্লেখ আছিল আৰু যদি বফাৰ্ছৰ বিত্তীয় লেনদেন যদি প্ৰতিৰক্ষা গোপনীয়তা নহয় তেনেহ'লে ৰাফাল কেনেকৈ বিত্তীয় প্ৰতিৰক্ষা গোপনীয়তা হ'ব পাৰে এই কথা সকলোৰে বোধগম্য নহ'ল দ্বিতীয় কথা বফাৰ্ছ কেলেংকাৰী বফাৰ্ছৰ বিত্তীয় লেনদেনৰ বিষয়টো সংসদৰ উভয় সদনতে বিস্তৃতভাৱে আলোচনা হৈছিল মই নিজে যেতিয়া মই সাংবাদিক হিচাপে বফাৰ্ছ কেলেংকাৰীত মই পাৰ্লিয়ামেণ্টত মই নিজে ৰিপৰ্টিঙত কৰিছিলোঁ আৰু ডক্টৰ নগেন শইকীয়া ছাৰ আৰু বিজয় চক্ৰৱৰ্তী বাইদেউ যদি এতিয়া টেলিভিশ্যনৰ সন্মুখত আছে তেখেতসকলৰ মনত পৰিব যে সেই সময়ত বফাৰ্ছৰ বিত্তীয় লেনদেনৰ বিষয়ে তেলেগু দেশম পাৰ্টীৰ পি উপেন্দ্ৰৰ নেতৃত্বত কিমান আগ্ৰাসীভাৱে বিৰোধীয়ে ৰাজ্যসভা আৰু লোকসভাত ভূমিকা গ্ৰহণ কৰিছিল সেই সময়ত বিজেপিৰ শক্তি ইমান বেছি নাছিল কিন্তু তেলেগু দেশম পাৰ্টী আৰু অন্যান্য বিৰোধী পক্ষই চৰকাৰক তীব্ৰভাৱে আক্ৰমণ কৰিছিল আৰু কংগ্ৰেছৰ হৈ ৰাজীৱ গান্ধীৰ অৱৰ্তমানত পি শিৱশংকৰে সেই সময়ত বফাৰ্ছৰ গোটেই বিত্তীয় লেনদেনক চৰকাৰক সুৰক্ষা প্ৰদানৰ বাবে আপ্ৰাণ চেষ্টা কৰিছিল কিন্তু ৰাফালৰ ক্ষেত্ৰত পাৰ্লিয়ামেণ্টত লোকসভা ৰাজ্যসভা ক'তো বিষয়টো আহিবলৈকে দিয়া নহ'ল আনকি সৌ সিদিনা UPA গভৰ্ণমেণ্টৰ দ্বিতীয়টো কাৰ্যকালত যি টেলিকম কেলেংকাৰী হৈছিল 2G কেলেংকাৰী আৰু অথবা কয়লাৰ আবণ্টন কেলেংকাৰী এই আটাইবোৰ কেলেংকাৰী CAG ৰিপৰ্টৰ ওপৰত ভিত্তি কৰি হৈছিল বিনোদ ৰায় আছিল ক্ৰমটোলাৰ এণ্ড অডিটৰ জেনেৰেল অৱ ইণ্ডিয়া চৰকাৰে তেওঁক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰা হ'লে কানিমুৰি বা এ ৰাজাৰ দৰে মানুহ জেললৈ নগ'লহেঁতেন কিন্তু আজিৰ তাৰিখত ক্ৰমটোলাৰ এণ্ড অডিটৰ জেনেৰেলক চৰকাৰে নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে আৰু বিত্তীয় লেনদেনৰ বহুলাংশেই ক্ৰমটোলাৰ এণ্ড অডিটৰ জেনেৰেলৰ প্ৰতিবেদনৰ পৰা বিলুপ্ত কৰা হৈছে CAGয়ে এতিয়া স্বাধীনভাৱে বিত্তীয় লেনদেনৰ কোনো প্ৰতিবেদন প্ৰকাশ কৰিব নোৱাৰে গণতন্ত্ৰৰ বাবে দেশৰ ভৱিষ্যতৰ বাবে গণতান্ত্ৰিক অনুষ্ঠানসমূহৰ ভৱিষ্যতৰ বাবে ই এক অশুভ ইংগিত অশুভ পৰম্পৰাৰ আৰম্ভণি সাৰাংশ ইমানতে সামৰিছোঁ নমস্কাৰ